Hello everyone, welcome to our channel. আজি আমি আগন্তুক ADRE স্কিল টেষ্টৰ কাৰণে এটা MS এক্সেলৰ খুব কমন কোৱেশ্চন এটা লৈ আহিছো স্যালাৰি স্লিপ কেনেকৈ বনায় মানে ধৰি লওক আপোনালোকে যিকোনো ডিপাৰ্টমেণ্টতে নাযাওক কিয় এটলিষ্ট স্যালাৰি স্লিপ বনোৱাটো আপোনালোকে শিকি থোৱাটো ভাল গতিকে খুব কম সময়ৰ ভিতৰত আমি এখন স্যালাৰি স্লিপ বনাই দেখুৱাম আপোনালোকক স্ক্ৰীনখনলৈ মনোযোগ দিব যেটো আমাৰ এৰোটো আছে মানে মাউস কাৰ্সৰটো আছে তাত আপোনালোকে ফোকাস কৰিব এতিয়া দেখা পাইছে এখন স্যালাৰি স্লিপ দিয়া আছে মই আউটলাইনটো অলৰেডি বনাই থৈ দিছো একেবাৰে ইম্পৰ্টেন্ট বস্তুখিনি যিখিনি একদম বেসিক বস্তু খুব সহজ মেথডত আপোনালোকক মই শিকাই দিম ঠিক আছে চাই যাব ইফালে প্ৰথম সেলটো দিয়া আছে নেম মই জাস্ট সুবিধা হবৰ কাৰণে মাত্ৰ 4 জন মানুহৰ নাম লৈছো বা 4 জন এমপ্লয়িয়ে লৈছো ৰীনা বিজিত কুলদীপ শুভলক্ষ্মী তাৰ পিছৰ সেলটোত চাওক পোষ্ট ৰীনাৰ পোষ্টটো কি জুনিয়ৰ ইঞ্জিনিয়াৰ বিজিতৰ জুনিয়ৰ এসিস্ট্যান্ট কুলদীপ সিনিয়ৰ এসিস্ট্যান্ট শুভলক্ষ্মী এসিস্ট্যান্ট ভিডিও তেওঁলোকৰ নেক্সট সেলত দিয়া আছে বেসিক পে তেওঁলোকৰ বেসিক পে সমূহ দিয়া আছে 22,500, 14,700, 16,800 আৰু 15,000 এতিয়া বাকিখিনি আমাক উলিয়া কৰিছে আৰু কোৱেশ্চনটো এনেকৈ থাকিব যে ক্যালকুলেট দা ফাইনালি টু উলিয়াব দিব আপোনালোকক calculate gross salary and in hand salary using excel formulas মানে ফৰ্মুলা এক্সেলৰ appropriate বা proper formula ব্যৱহাৰ কৰি gross salary in hand salary এইবিলাক উলিয়াব দিব সো ভালকে চাই যাও প্ৰথমতে আমি কি উলিয়াম এতিয়া DA বা dearness allowance ব্র্যাকেটত লিখি দিছে মেনশন কৰি দিছে যে DA কিমান দিব 54% of basic তাৰ মানে basic pay 54% দিব এতিয়া উলিয়াবৰ কাৰণে যেটো সেলত আমি উলিয়াম হিট সেলটোত ক্লিক কৰিম কৰিলো ক্লিক তাৰ পিছত ফৰ্মুলা পুট কৰিম কেনেকৈ পুট কৰিম ফৰ্মুলাটো যিকোনো ফৰ্মুলা পুট কৰাৰ আগত সদায় আপোনালোকে ইকুৱেল চিনটো টিপিব মানে যিখন আপোনালোকৰ কিবোৰ্ড আছে কিবোৰ্ডখনত চাব কিবোৰ্ডখনত ইকুৱেল চিনটো বিচাৰি লব ইকুৱেল চিনটো টিপি দিব তাৰ পিছত নেক্সট লিখিব এতিয়া কিমান দিয়া আছে ডি এৰ কাৰণে ফৰ্মুলাটো ব্র্যাকেটত লিখি দিছে ডি এ কিমান যি বেসিক পে আছে বেসিক পে কিমান পার্সেন্ট বুলি কৈছে 54% ওকে এটো সিলেক্ট হৈছে আমি সিলেক্ট কৰিব নালাগে বাৰু মই ক্যান্সেল কৰিছো ওকে স্টার্ট কৰো বেসিক পে 54% তো প্ৰথম ঘৰটোৰ কাৰণে মানে ৰিনাৰ কাৰণে আমি ৰিনাৰ বেসিক পে উলিয়াই আছো এতিয়া সো ৰিনাৰ বেসিক পে উলিয়াব লাগিলে ক্ষমা কৰিব ৰিনাৰ ডিয়াৰনেস এলাউন্স বা ডিএ উলিয়াই আছো গতিকে আমি কি কৰিম ৰিনাৰ কাৰণে বেসিক পে যেটো আছে হেতু আগতে ক্লিক কৰিম বেসিক পে কিমান 22,500 চাওক স্ক্ৰিনখনত বেসিক পে হেই 22,500 তো আমি ক্লিক কৰিলো এতিয়া ইয়াতে এক্সেলত নাম্বাৰটো নাহে জাস্ট এড্ৰেছটো আহিব তাৰ মানে C3 বুলি যে আহিছে হেতু যেটো আমাৰ ডটেড লাইনেৰে যেটো সেলটো যে দেখুৱা আছে যেটো ঘৰ দেখুৱাইছে সেই ঘৰটোৰ এড্ৰেছ ঘৰটোৰ ভিতৰত যে নাথাকক হেতু মেটাৰ নকৰে জাস্ট ঘৰৰ এড্ৰেছটো হে উঠিব আৰু দুটামান কোৱেশ্চন কৰিলে আপোনালোকৰ এইবিলাক বস্তু ক্লিয়াৰ হ'ব জাস্ট চাই যাওক মই সহজ মেথডত বুজাব ট্ৰাই কৰি আছো সো বেসিক পে কিমান পার্সেন্ট বুলি কৈছে 54% অফ বেসিক পে চাওক ইয়াতে 54% অফ বেসিক পে বা বেসিক ললো তাৰ 54% এতিয়া যেতিয়াই অফ থাকিলে মনত ৰাখিব সদায় বা ইয়াতে এনেকৈ লিখো আমি আপোনালোকৰ সহজ হ'বৰ কাৰণে স্টার্ট এনেকৈ লেফট সাইডৰ পৰা স্টার্ট কৰো 54% অফ বেসিক আগতে লিখিম 54 লিখিলো কিবোৰ্ডত তাৰ পিছত পার্সেন্টেজ চিনটো দিম 54% অফ মানে ৰ এই মেথছত আপোনালোকৰ মনত পৰে অফ থাকিলে বা ৰ যেতিয়া থাকিব বদমাস ৰুল মতে BODMASS যে ৰুল আছিল সেই ৰুল মতে আমি কি দিব লাগে পুৰণ চিন দিব লাগে সো বেসিক পে 54% বা 54% অফ মানে হল এতিয়া আমি দিম পুৰণ চিন এতিয়া কিবোৰ্ডত পুৰণ চিনটো দেখা নাপায় আপোনালোকে এটা ষ্টাৰ দেখা পাব এইটো এস্টাৰিস্ক বুলি কয় এস্টাৰিস্ক এই ষ্টাৰটো দিব তাৰ পিছত 54% অফ কি হ'ব
বেসিক পে এবাৰ আমি বেসিক পেৰ সেলটো সিলেক্ট কৰিব লাগিব এই হৈ গল 54% অফ বেসিক পে এতিয়া আমি কি কৰিম সিম্পলি এন্টাৰ টিপি দিম চাও তাৰ মানে 22500 ৰ 54% হলে কিমান হ'ব 22150 নেক্সট আৰু এটা সেলত উলিয়াই দিছো নেক্সট ভিজিটৰ ঋণৰ কাৰণে বেসিক পে ওলাল ভিজিটৰ কাৰণে উলিয়াম ভিজিটৰ কাৰণে কি কৰিম আকৌ ইকুৱেল চিন দিম ফৰ্মুলা পুট কৰিব লাগিলে সদায় এক্সেলত ইকুৱেল চিন দিব লাগিব আমি ইকুৱেল চিনটো পুট কৰি ললো তাৰ পিছত আকৌ কি কৰিম আমি ডিৰ কাৰণে ফৰ্মুলাটো সেম আছে 54% অফ বেসিক পে আমি লিখিম 54% অফ মানে কি দিম আমি পুৰণ চিন কোনটো ষ্টাৰ মাৰ্কটো বা এষ্টাৰিস্ক 8 নম্বৰৰ ওপৰত কিবোৰ্ডখনত চাব নাম্বাৰ 8 টোৰ ওপৰত ষ্টাৰটো লিখা থাকিব এই ষ্টাৰটো শিফট আৰু শিফট টিপি 8 নম্বৰটো টিপি দিব ষ্টাৰ মাৰ্ক আহি গল তাৰ পিছত বেসিক পেটো লব লাগে বেসিক পেৰ সেলটো সিলেক্ট কৰক তাতে নিয়ে ক্লিক কৰি দিলে হল হৈ গল ইকুৱেল চিন দিয়ক আহি গল এতিয়া বাৰে বাৰে এনেকে উলিয়াই থাকিব নেকি একো দৰকাৰ নাই উলিয়াই থাকিব এক্সেল ইমানে মানে এডভান্সড সফটওয়্যাৰ এক্সেলে কি কৰিব চাব এইটো মই এইটো কেনসেল কৰি দিম মই সাপোজ এটাই উলিয়াইছো ইয়াতে ধৰক 4টা এমপ্লয়ি থাকিলে আপুনি 4জন এমপ্লয়িৰ কাৰণে বাৰে বাৰে লিখি কৰি থাকিব পাৰিব কিন্তু চাও ধৰক অফিসটোত আপোনালোকৰ অফিসটোত 100 জন এমপ্লয়ি আছে আপুনি কি 100 জন এমপ্লয়িৰ কাৰণে 100টা ফৰ্মুলা টাইপ কৰি থাকিব নেকি নিশ্চয় নকৰে তাৰে কাৰণে আমি কি কৰিম সিটো সেলত ফাৰ্স্ট সেলটোত আমি এই যেটো মই কাৰ্সৰে দেখাই আছো ফাৰ্স্ট সেলটোত আমি ফৰ্মুলাটো পুট কৰি উলিয়ালো সেই সেলটোত তলৰ ফালে চাব এটা ব্ল্যাক এটো চাব হোয়াইট প্লাস চিন আহি আছিল এতিয়া এই চিনটো অকনমান তলত নিলে কোনাটোত যদি নিউ আমি ব্ল্যাক হৈ যাব কলা ৰঙৰ হৈ যাব তেতিয়া আপুনি কি কৰি দিব তাতে একো কৰিব নালাগে জাস্ট ডাবল ক্লিক কৰি দিয়ক ডাবল ক্লিক কৰি দিয়াৰ লগে লগে এয়া চাওক গোটেই কেটা সেলত আহি গল এনেকে কৰিব পাৰিব এতিয়া আমি কি উলিয়াম নেক্সট ডিএ উলিয়ালো তাৰ পিছৰ ঘৰটোত চাওক এইচআৰএ মানে হৈছে হাউচিং ৰেন্ট এলাউৱেন্স তাৰ মানে ভাড়া ঘৰৰ বানস ঘৰ ভাড়াৰ কাৰণে এটা পইচা দিয়ে হাউচিং ৰেন্ট এলাউৱেন্স কিমান দিছে চৰকাৰে আমাক 7% অফ বেসিক পে তাৰ মানে বেসিক পেৰ 7% এতিয়া আমি 4জন এমপ্লয়িৰ কাৰণে ঘৰ ভাড়া কিমান পাব প্ৰত্যেকজনে ঘৰ ভাড়াৰ বাবদ কিমানকে পইচা পাব হেতু উলিয়াম তো তাতে কি কৰিম আকৌ ফৰ্মুলা পুট কৰিব লাগিব সেলটোত ক্লিক কৰক কৰিলো ক্লিক তাৰ পিছত কি কৰক আপুনি ইকুৱেল চিন দিয়ক কিবোৰ্ডত ইকুৱেল চিন টিপক তাৰ পিছত লিখিম আমি এবাৰ কি ফৰ্মুলাত লিখি দিছে চাওক 7% অফ বেসিক পে এবাৰ লিখিম 7 তাৰ পিছত দিম পার্সেন্ট অফ মানে ইমাত্ৰ কলো আমি কি দিব লাগিব অফ হ'ব লাগিলে এষ্টাৰিস্ক বা ষ্টাৰ মাৰ্ক দিব লাগিব পুৰণ তাৰ মানে অফ ষ্টাৰ মাৰ্ক দিলু পুৰণ কৰিলো অফ বেসিক পেৰ ঘৰ কোনটো চাওক বেসিক এটো বেসিক পেৰ ঘৰ নহয় এটো কিহৰ ডিএৰ ঘৰে হয় না নহয় তো তাৰ লেফট সাইডৰ ঘৰটো অৰ্থাৎ এটো সি চাওক সি কলামটো সি নম্বৰ কলামটো এটো আপোনাৰ বেসিক পেৰ ঘৰ ঋণাৰ কাৰণে উলিয়াই আছো সেই কাৰণে কি কৰিম ঋণাৰ বেসিক পে টু ক্লিক কৰিম 7% অফ বেসিক পে 7% অফ বেসিক পে ক্লিক কৰি দিলু হৈ গল ইকুৱেল চিন টিপি দিও ইয়া তো ঋণাই প্ৰতি মাহে ঘৰ ভাড়াৰ কাৰণে চৰকাৰৰ পৰা কিমান টকাকে পাব দৰমহাত 1572 টকা পাব এতিয়া আগৰ দৰে আমি বাৰে বাৰে টু ফৰ্মুলা ক্যালকুলেট কৰি নাথাকো কি কৰিম সিম্পলি আমি অলপমান বুদ্ধিয়া গলো এবাৰ কি কৰিম এই ঘৰটোত হোৱাইট হৈ আছে কাৰ্সৰডাল অকনমান তলৰ ফালে আনক কোনাত কৰ্নাৰটো টানক ব্ল্যাক হৈ গল তাতে ডাবল ক্লিক কৰি দিও আহি গল নেক্সট এবাৰ আমি উলিয়াম মেডিকেল এলাউৱেন্স এতিয়া চাও কিন্তু লিখি দিছে মেডিকেল এলাউৱেন্সৰ কাৰণে একো ফৰ্মুলা লিখি দিয়া নাই জাস্ট এটা ধৰা বন্ধা পইচা এটা দিছে মানে অলৰেডি মেডিকেল এলাউৱেন্স 600 rupees ফিক্সড কৰি দিছে তাৰ মানে জি পোষ্টতে নাথাকক কিয় ডাঙৰ পোষ্ট সৰু পোষ্ট মেটাৰ নকৰে সকলোৱে মেডিকেল এলাউৱেন্স বা এমএ বুলিও কয় এটো এমএ স্বাস্থ্যৰ সৰি মেডিকেল এলাউৱেন্স হিচাপে 600 টকা পাব তো আমি কি কৰিম সিম্পলি ইয়াতে 600 পুট কৰি দিম একো চাওক ইকুৱেল চিন দিব নালাগে কিন্তু কাৰণ ফৰ্মুলা পুট কৰিব নালাগে ডাইৰেক্টলি ধৰি দিছে তো ডাইৰেক্ট ফৰ্মুলা পুট কৰিব লাগিলে হে ইকুৱেল চিন দিম আদাৰৱাইজ আমি ইকুৱেল চিন নিদিও এতিয়া সিম্পলি আমি কি কৰিম 600 বুলি লিখিম হৈ গল এন্টাৰ টিপক বাৰে বাৰে 600 লিখি থাকিবনে সবৰে কাৰণে 600 ঋণাও 600 পাব ভিজিটেও 600 পাব কুলদীপেও 600 পাব শুভলক্ষ্মীও কি পাব 600 টকাকে পাব তো আমি কি কৰিম এতিয়া চাব
আকৌ হেই ইয়াতে বেলেগ পজিশনত হোৱাইট হৈ থাকিব কাৰ্সৰডাল আপোনালোকে কি কৰিব সিম্পলি তলৰ ফালে আনিব কৰ্নাৰত আনিব ব্ল্যাক হোৱাৰ লগে লগে ডাবল ক্লিক কৰি দিয়ক চাও সবতে 600 উঠি গল দেখা পাইছে নে আপোনালোকে নিজে ট্ৰাই কৰি চাব দেই তাৰ পিছত নেক্সট জি নাম্বাৰ কলামত আহক জি কলামত কি দিয়া আছে এনপিএস তাৰ মানে নেশনেল পেনশন স্কিম এনপিএস ৰ বাবদ এনপিএস কিমানকে দিছে 10% of basic pay plus DA সাবধান হ'ব এইটো 10% of basic pay plus DA তাৰ মানে আপোনাৰ basic pay আৰু DA মিলি basic pay আৰু DA মিলি যিমান টকা হ'ব সেই পইচাটোৰ মুঠ পইচাটোৰ 10% তো আমি কি কৰিম ইয়াতে চাব এতিয়া ফৰ্মুলা লাগিব ইয়াতে ধৰি দিছে যেহেতু ফৰ্মুলা পুট কৰিব দিছে তো আমি কি কৰিম ইকুৱেল চিন দিম ফৰ্মুলা লাগিলে ইকুৱেল চিন দিব লাগিব ইকুৱেল চিন দিলু আমি ব্র্যাকেট এটা ইউজ কৰো সুবিধা হ'ব আমাৰ কাৰণে ব্র্যাকেটৰ ব্যৱহাৰ শিকিব লজিক সব মানে আপোনাৰ নিজৰ লজিকৰ ওপৰত ডিপেন্ড কৰিব যিমান লজিক্যালি ভাবি চাব কিমান ইজি হ'ব গতিকে আমি কি কৰিম এতিয়া ব্র্যাকেট এটা দিম ব্র্যাকেট দিলু কি কৈছে 10% আৰু কি ব্র্যাকেটটো দিলু লিখি দাও সিম্পলি 10% অফ মানে পুৰণ চিন অৰ্থাৎ ষ্টাৰ মাৰ্ক এতিয়া দিম চাব বেসিক পে প্লাস 10% of basic pay plus DA বুলি দিছে গতিকে ইয়াতে দিম আমি আপোনাৰ কি দিলু এটো আমি এটো আমাৰ ব্র্যাকেটটো দিলু তাৰ পিছত ইয়াতে কি কৰিম ব্র্যাকেটৰ ভিতৰত বেসিক পে আৰু DA যোগ কৰিম এতিয়া বেসিক পে আৰু DA কাৰ কাৰণে ঋণৰ কাৰণে বেসিক পে কিমান 22500 টকা আছে তো সেই সেলটো আমি 22500 টকা সেলটোত আমি সিম্পলি ক্লিক কৰি দিম এটো তাৰ মানে আপোনাৰ C3 বুলি যে লিখা গল ইয়াতে এটো বেসিক পে আহি গল এতিয়া কি দিম প্লাস কৰিম প্লাস কৰাৰ কাৰণে প্লাস চিন দিয়ক প্লাস চিন দিলু তাৰ পিছত এবাৰ কি প্লাস কৰিম তাতে বেসিক পে প্লাস DA এৰ ঘৰলৈ যাওক এটো DA এৰ ঘৰ কাৰ DA ঋণৰ কাৰণে ডিয়াৰনেস এলাউন্স কিমান পাব ঋণাই 12150 গতিকে 12150 টাকা ঘৰটো অৰ্থাৎ DA এৰ ঘৰটোত ক্লিক কৰি দিয়ক হৈ গল C3 plus D3 তাৰ মানে basic pay plus DA হৈ গল এতিয়া ব্র্যাকেট ক্লোজ কৰি দিয়ক 10% of C3 মানে basic pay plus D3 মানে DA ইকুৱেল কৰি দিয়ক চাও 3465 টকা NPS বা নেশনেল পেনশন স্কিমৰ কাৰণে চৰকাৰে কাটিব সদায় মনত ৰাখিব NPS ত পইচা কাটি লয় এই যে মাহে মাহে এটা পইচা কাটা যায় চৰকাৰ দৰমহা দিয়াৰ আগতে লৈ লয় হেতু চৰকাৰে এটো পইচা এতিয়া সবৰে কাৰণে উলিয়াব লাগিব এনেকে আকৌ কি কৰিম আমি হোৱাইট হৈ আছে কৰ্নাৰলৈ আনিলু ব্ল্যাক হোৱাৰ লগে লগে ডাবল ক্লিক আহি গল দেখা পাইছে নেক্সট এতিয়া আমি নেক্সট ঘৰটো চাও ট্যাক্স কিমান দিব লাগিব 2% of basic pay তাৰ মানে সকলো এমপ্লয়িয়ে irrespective of their post যি পোষ্টতে নাথাকক সকলোৱে কি কৰিব লাগিব বেসিক পেৰ 2% ট্যাক্স দিব লাগিব চৰকাৰক এটো আমি নাপাও কিন্তু এটো দিব লগা পইচা তো ফৰ্মুলা দি আছে গতিকে আমি কি কৰিম ইয়াতে ইকুৱেল চিন এটা দিম নিলু ইকুৱেল চিন 2% অফ মানে এবাৰ পুৰণ অৰ্থাৎ ষ্টাৰ মাৰ্ক 2% of basic pay ঋণৰ কাৰণে বেসিক পে কোনটো চাই যাওক এইটো হয়নে 22500 গতিকে আমি কি কৰিম 22500 সেলটো ক্লিক কৰি দিম হৈ গল 2% of basic pay ইকুৱেল চিন দিয়ক 450 টকা তাৰ মানে প্ৰতি মাহে ঋণাই চৰকাৰক ট্যাক্স হিচাপে দিব লাগিব হেতু পইচা কিন্তু আমি হাতত পৰাৰ পিছত দিব না লাগে স্যালাৰি দিয়াৰ আগতে এইটো কাটি লয় মই অলপ বুজাই দিছো আৰু একেলগে সবৰে কাৰণে উলিয়াব লাগিলে কি কৰিম আকৌ ব্ল্যাক এইটো কাৰ্সৰডাল ব্ল্যাক হোৱালৈ আনক তাৰ পিছত আকৌ ইফালে দিলে হোৱাইট হৈ যাব কিন্তু চাব অকল সেই কৰ্নাৰটো ডে ব্ল্যাক হ'ব তাতে ডাবল ক্লিক হৈ গল এবাৰ কি উলিয়াব দিছে চাওক গ্ৰস স্যালাৰি তাৰ মানে মুঠ স্যালাৰি কিমান হ'ল গ্ৰস স্যালাৰিৰ কাৰণে ফৰ্মুলা ধৰি দিছে আমাক বেসিক তাৰ মানে বেসিক পে প্লাস HRA হাউसिंग ৰেন্ট এলাউন্স প্লাস মেডিকেল এলাউন্স এটো হল আপোনাৰ গ্ৰস স্যালাৰি তো ফৰ্মুলা ধৰি দিছে গতিকে ইকুৱেল চিন দিম বেসিক পে প্লাস HRA প্লাস MA বেসিক পে ঘৰলৈ যাওক বেসিক পে কিমান দিয়া আছে 22500 ক্লিক কৰক বেসিক পে এবাৰ কি দিম প্লাস গতিকে ইয়াতে আমি কি দিম প্লাস চিন দিম প্লাস এবাৰ কি লাগিব HRA হাউसिंग ৰেন্ট এলাউন্স সৰি দে ইয়াতে এটা বস্তু ৰৈ গৈছে একচুয়ালি আমাৰ ৰব সৰু এটা মিস্টেক হৈছে ইয়াতে ফৰ্মুলাটো লিখিব ৰৈ গৈছে বেসিক গ্ৰস স্যালাৰিত আমি বেসিক পে প্লাস DA গোটেইখিনি আহিব
basic pay plus DA plus HRA basic pay plus DA plus HRA ইয়াতে যদি দেখা নাপায় উপৰ ফালে চাব এইটো ইয়াতে চাওক gross salary মানে কি basic pay plus DA plus HRA plus MA মানে medical allowance HRA মানে housing rent allowance DA মানে dearness allowance মাৰগীয় বানজ বুলি যে কয় আৰু basic pay গতিকে নেক্সট আমি ইয়াতে এতিয়া আমি ঋণৰ কাৰণে gross salary উলিয়াম ইকুৱেল চিন দিলো সববিলাক প্লাস কৰিব লাগিব বেসিক পে ফাৰ্স্টতে বেসিক লৈ যাও বেসিক পে প্লাস চিন দিয়ক DA হয়নে বেসিক পে প্লাস DA এৰ ঘৰটোত ক্লিক কৰক হৈ গল C3 plus D3 ভ্যালু বিলাক লিখা না যায় সেলৰ এড্ৰেছ টু এইটো C3 D3 এইবিলাক সেলৰ এড্ৰেছ ঘৰটোৰ এড্ৰেছ এই এড্ৰেছ বিলাক যোগায় প্লাস তাৰ পিছত কি লাগিব HRA housing rent allowance HRA এৰ ঘৰ এইটো ঋণৰ কাৰণে উলিয়াইছো সো ঋণৰ কাৰণে HRA 1572 ক্লিক কৰক প্লাস আৰু কি থাকিব MA মানে মেডিকেল এলাউন্স ঋণাই মেডিকেল এলাউন্স কিমান পাইছে 600 টকা তো তাতে এনি ক্লিক কৰি দিয়ক হৈ গল C3 plus D3 plus E3 plus F3 গোটেইবিলাক যোগাৰ পিছত এন্টাৰ টিপি দিয়ক এইটো চাওক 36825 rupees ঋণৰ as a junior engineer gross salary তো ঠিক তেনেদৰে বাকি বিলাক উলিয়াব লাগিলে আমি কি কৰিম তললৈ আনি কোনা কৰ্নাৰত আনি ডাবল ক্লিক কৰি দিয়ক হৈ গল চাওক গোটেই বিলাকৰ কাৰণে gross salary ওলাই গল এতিয়া আমি কি কৰিম in hand salary এতিয়া gross salary হে হেতু কিন্তু in hand salary মানে total salary পুৰা কিবা এটা পইচা আমি কাটা যাব এই ট্যাক্স কাটা যাব NPS ত কাটা যাব সেইখিনি কাটা যোৱাৰ পিছত আপুনি হাতত কিমান পইচা পাব হেতু উলিয়াব লাগে লিখি দিছে অলৰেডি gross salary minus NPS minus tax তাৰ মানে gross salary ৰ পৰা NPS আৰু tax to কি কৰিব লাগিব মাইনাস কৰিব লাগিব এইখিনি সৰকাৰে ৰাখি লব তো ইয়াতে ঋণৰ কাৰণে উলিয়াম ইকুৱেল চিন দিম যেটো ফৰ্মুলা লাগিব ইকুৱেল চিন দিলু তাৰ পিছত gross salary minus তাৰ মানে gross salary ৰ পৰা বিয়োগ কৰিব লাগিব সো gross salary কিমান ঋণৰ কাৰণে 36000 চাওক ঋণৰ gross salary 36825 ক্লিক কৰক মাইনাস ইয়াৰ পৰা কি মাইনাস কৰিম NPS ত চাওক ঋণৰ NPS ত কিমান কাটা যায় কিমান আছে 3465 ক্লিক কৰক আকৌ কি কৰিম আকৌ ফৰ্মুলাত চাওক মাইনাস ট্যাক্সও মাইনাস কৰিব লাগিব ঋণাই ট্যাক্স কিমান দি আছে চাওক ঋণাই ট্যাক্স কিমান দিছে 450 টকা তো এটো ক্লিক কৰক হৈ গল I3 মানে হৈছে আপোনাৰ gross salary G3 মানে NPS H3 মানে tax তো ইকুৱেল চিন দি দিয়ক চাওক 32910 টকা এ হাতত পাব কিন্তু প্ৰতি মাহে অৰিজিনালি স্যালাৰি আছিল 37875 25 টকা কিন্তু NPS মানে ন্যাশনাল পেনশন স্কিম আৰু ট্যাক্সত কাটা যোৱাৰ পিছত টোটাল স্যালাৰি আপুনি ঋণাই 32910 টকা পাব ঠিক তেনেদৰে প্ৰত্যেকজনৰ কাৰণে উলিয়াব লাগিলে আকৌ আৰু এটা উপায় আছে কিন্তু আৰু এটা উপায় কৈ দিছো যদি আপুনি এইটো সবতকে ইজি শৰ্টেষ্ট উপায় হল কৰ্নাৰলৈ নি ডাবল ক্লিক কৰি দিয়া যদি ডাবল ক্লিক নকৰে কৰ্নাৰলৈ আনি মাউসত ক্লিক কৰি ধৰি আপুনি কি কৰি দিয়ক তলফালে ড্ৰেগ কৰি দিয়ক তলফালে টানি দিয়ক এনেকৈ হৈ যাব ঠিক আছে বুজি পালে নিশ্চয় আশা কৰিছো এতিয়া সব গোটেইখিনি আমি কি কৰিব লাগে বোল্ড কৰিব লাগে গোটেইবিলাক বোল্ড কৰিব লাগে আধা বোল্ড হৈছিল নতুনখিনিও বোল্ড কৰিব লাগে আপুনি কি কৰক এই যেটো কৰ্নাৰ আছে কৰ্নাৰত একেলগে সব সিনি সিলেক্ট কৰিব লাগিলে কৰ্নাৰলৈ যাও ক্লিক কৰক সব সিলেক্ট হৈ গল ওপৰত যাও বোল্ডত ক্লিক কৰক অলৰেডি বোল্ড হৈছিল এতিয়া নোহোৱা হৈ গল আকৌ একবাৰ ক্লিক কৰি দিয়ক গোটেইবিলাক বোল্ড হৈ গল চাওক ঠিক আছে আশা কৰিছো আপোনালোকে বুজি পাইছে ধন্যবাদ ভিডিওটো ভাল পালে লাইক কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে কিবা সুধিব লগা থাকিলে কমেন্ট সেকশনত সুধিব ধন্যবাদ